পেলনীয়া বস্তুৰে টকা উপার্জন কৰো আহক কেনেকৈ কৰিব চাওক এই প্ৰতিবেদন পেলনীয়া কফি কাপ আমৰ গুটি পাচলিৰ পেলনীয়া অংশ কাপোৰ ব্যৱহাৰ কৰি কেনেকৈ আকৰ্ষণীয় বস্তু সাজিব পাৰি জীৱনৰ আধা বেলা গৰকা ষোল্ল বছৰীয়া সুদৰ্শন বিশেষ ডেকাজনৰ সন্দৰ্ভত আজিৰ এই বিশেষ প্ৰতিবেদন নমস্কাৰ মই ৰিয়া আসাম ফ্লেশৰ অন্য এক বিশেষ আৰু ব্যতিক্ৰমী প্ৰতিবেদনলৈ সকলোকে স্বাগতম জনাইছোঁ পেলনীয়া বস্তুবোৰ কেতিয়াও আপোনালোকে পেলাই নিদিব ইয়াৰ পৰা কিদৰে আপোনালোকে ন ন সৃষ্টিৰে নতুন বস্তু এটা সাজি পেলাই ব্যৱসায়িক ভিত্তিটো আপুনি নতুনৰ ফালে অগ্ৰসৰ হ'ব পাৰে আজিৰ প্ৰতিবেদন আমি সেই সন্দৰ্ভতে আগবঢ়াইছোঁ এয়া দেখিছে শাক পাচলিৰ পৰা এক নতুনৰ সৃষ্টি কৰিছে আৰু তাৰ লগতে বহুত বস্তু আছে যিবোৰ আপুনি এলাগে বুলি ভাবে সেয়াও কেনেদৰে আপোনাৰ লাগি হ'ব পাৰে কেনেদৰে আপোনাৰ ধন ঘটাৰ উপায় হ'ব পাৰে আহক আজি জানো এই প্ৰতিবেদনত পাচলিকে আদি কৰি অন্যান্য বস্তুৰ অব্যৱহৃত অংশবোৰ বাৰু আপুনি সততে কি কৰে যদি পেলাই দিয়ে এতিয়াৰ পৰা আৰু নেপেলাব এইবোৰক সৃজনীশীলতাৰে এক নতুনলৈ ৰূপান্তৰ কৰি আপুনি মৰহীন কৰিব পাৰে উপাৰ্জনৰ এক সুপথ ঠিক প্ৰবীণ শৰ্মাৰ দৰে আপুনিও দৰমহাৰ এটকাও হাত নিদিয়াকৈ সৃজনীশীল কামবোৰৰ জৰিয়তে অনায়াসে আপোনাৰ ঘৰখন চলাব পাৰিব অথবা নিবনুৱাসকলে নিজক তলত ভবাতকৈ এইবোৰ কৰ্মক ধন জমা থকা ট্ৰেজাৰীটোৰ চাবিকাঠি হিচাপে ল'ব পাৰিব এতিয়া চাওক আপুনি এলাগী বুলি ভবা বস্তুবোৰ কিদৰে শকত ধন তাত লুকাই আছে কিদৰে আপুনি নতুন সৃষ্টিৰে আলোড়ন সৃষ্টি কৰিব পাৰিব আজিৰ অনুষ্ঠানত আমি অতিথি হিচাপে আদৰিছোঁ বিশিষ্ট সমাজ সংগঠক তথা বিশিষ্ট শিল্পী প্ৰবীণ কুমাৰ শৰ্মা ডাঙৰীয়াক আমি স্বাগতম জনাইছোঁ শৰ্মা ডাঙৰীয়াক আমাৰ অনুষ্ঠানলৈ বিগত সময়ছোৱাত আপুনি প্ৰতিখন সমাজৰ লগত খুব একাত্মকভাৱে মিলি যেনেকৈ আমাৰ উত্তৰ প্ৰজন্মক নতুন কিবা এটা দিবলৈ প্ৰয়াস কৰে সেয়া সঁচাকৈ এক নতুনৰ দিশলৈ আগবাঢ়ি যোৱাত অনুপ্ৰেৰণা যোগাইছে সকলোকে এই যে চালাডৰ পৰা আপোনাৰ যি নতুন নতুন সৃজনীশীলতাৰে বস্তু আপুনি তৈয়াৰ কৰে আপুনি নাৰ্চাৰী এৰেঞ্জমেণ্টৰ লগত জড়িত হৈ আছে এই গোটেই ধাৰণাবিলাক আপোনাৰ মনলৈ কেনেকৈ আহিলে বাৰু মোৰ সৰুৰ পৰাই কিছুমান মানে সৃষ্টিৰ ধাৰণাটো আছিলে সৰুৰ পৰাই সেইবাবে মই সৃষ্টি কৰিব পাৰিছিলোঁ চব্জিৰ যিকোনো চব্জিৰ পৰা যিকোনো আকাৰ দি পেলাই মই সজাব পাৰিছিলোঁ এতিয়া বৰ্তমান আগতেও সজাইছিলোঁ বৰ্তমান এইটো এটা মানে ব্যৱহাৰিক ভিত্তিত আৰম্ভ হৈছে এতিয়া বিয়া সবাহত বিয়াবিলাকত চালাডটো ডেকৰেটেড চালাডটো নহ'লেই নহয় কিছুমান ওতঃপ্ৰোতভাৱে দৰকাৰ হৈছে মই ইয়াৰ পৰা গুৱাহাটী ইয়াৰ পৰা নগাঁও গৈ পেলাই মানে চালাড বনাইছোঁ চালাড ডেকৰেশ্যন কৰিছোঁ চালাড ডেকৰেশ্যন কৰি পেলাই মই নাম কিনিবলৈ সক্ষম হৈছোঁ আৰু চালাডৰ পৰাই মই ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনত চাৰিবাৰ বেষ্ট প্ৰাইজ পাইছোঁ ডেকৰেটেড চালাডত আৰু চালাডেই নহয় মই পিঠা পনাৰ পৰা আদি কৰি চব সকলো বস্তু বনাওঁ ৰন্ধন প্ৰতিযোগিতা কৰোঁ ৰন্ধন প্ৰতিযোগিতা কৰি পেলাই মই ৰন্ধন প্ৰতিযোগিতাটো প্ৰাইজ পাবলৈ সক্ষম হৈছোঁ মানুহৰ আচলতে চখৰ মানুহৰ আচলতে জীৱনশৈলীৰ ধাৰণাটো সকলোৱে সুকীয়া কিন্তু এটা কথা ক'ব লাগিব সকলোৱে ধুনীয়াকৈ পিন্ধি খাই বৈ থকাৰ উপৰিও এটা ধুনীয়া পৰিৱেশ এটাক চব সজাই পৰা সকলোৱে ভাল পায় আৰু তাৰ মাজতো যে শাক পাচলি বা ফল মূলৰ পৰাও যে এনেকুৱা ধুনীয়া বস্তু কিছুমান মানে পেলনীয়া বস্তুবোৰৰ পৰা যে সাজি ওলাব পাৰে সেই ধাৰণাটো মানুহৰে এজনে সৃষ্টি হয় সেইটো সঁচাকৈ আপোনাৰ যি এই ব্যতিক্ৰমী চিন্তা তাক আমি সকলোৱে শলাগ জনাইছোঁ এতিয়া আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম পেলনীয়া বস্তুৰে আপুনি বহুত বস্তু সাজিছে বিগত সময়ছোৱাত আমি বহুতখিনি দেখিছোঁ আপোনাৰ সামাজিক মাধ্যমতো আমি প্ৰত্যক্ষ কৰিছোঁ আৰু এই বস্তুবিলাক এনেদৰে প্ৰস্তুত কৰি ব্যৱসায়িক ভিত্তিত কিদৰে আগবাঢ়িব পাৰি মই কিছুমান বস্তু পেলনীয়া বস্তুৰ পৰা মানে বহুত বস্তু বনাই পেলাই সেইটোৰ পৰা যে ধন ঘটিব পাৰি সেইটো ট্ৰেইনিং মানে দি মই দিছোঁ বহুত ঠাইত দিছোঁ সেইটো মোৰ আচলতে মোৰ সৰুৰ পৰাই এটা মানে মন আছিল যে কিছুমান বস্তু পেলাই দিয়া বস্তুটো কিছুমান আকাৰ বনাব পাৰি কিছুমান বস্তু বনাব পাৰি ধৰক পেলনীয়া সেই গিলাচখিনি সেই গিলাচখিনিৰ পৰা মই পেলনীয়া কফি কাপখিনিৰ পৰা লাইফ ষ্টেণ্ডাৰ্ড বনাইছোঁ
তারপর সেই দুটা গিলাসের মানে সেই দেখালে ভাল হয়, সেই দুটা গিলাসের মানে সেই ফুলদানি বনাইছো, সেই হেৰি খরাইখনতে আছে তেনেকুৱা ধরনের। আর এটা মানে এই আপেলর কভারট যে আহে ফুটা ফুটা থাকা কভারট আহে, সেই কভারটার মানে এই কপৌ ফুল তৈরি করেছো। আর সেই শুকান জাতিলাও, শুকান জাতিলাওর মানে শুকান জাতিলাওটো কাটি পেলায় তার ভিতর যে সালাদ দিব পারি সেই তৈরি করেছো। আর টুকুরা কাপড় কিছু পড়ে থাকে, সেই টুকুরা কাপড়ের এইটো মানে একটা বেগ বনাইছো, হ্যাঁ এই মানে বেগ বনাইছো, ঢোল আকৃতির বেগ বনাইছো। আর টুকুরা কাপড়ের সেই তিনটা মান মোর আরো আছে, টুপি বনাও মানে টুপি নিজে টুপিবিল ভেরাইটিজ টুপি বনাও, ভেরাইটিজ এই লকডাউনের সময় ভেরাইটিজ মাস্ক বনালো, বহুত বিকিলো, মানে বিকাটো মানে এনেই পয়সার ধন ঘটা বলে নয়, কিন্তু মূরপা মানে বনোয়া মাস্ক কিনি নি পেলায় লগাই পেলায় ভাল পায় কারণে বহুতে মানে মূরপা মাস্ক কিনি লো গেছে। তার মানে আমি কব পাৰো যদি ব্যবসায়িক ভিত্তিত কোনো এজনে যদি ইয়াক আগবঢ়াই লৈ যাব পাৰে তেন্তে নিশ্চয় এক সুফল লাভ কৰিব পাৰে, নহয় জানো? নিশ্চয় নিশ্চয়, মই বহুত ক্ষেত্র মই নিজে মানে মোর দরমা পয়সা মানে নোচাকে কাম করি থাকি, মোর আর্নিং হয়ে আছে, মই যেনেকৈ দৰাৰ ছাতিও বনাও, সেই ছাতি এটা বনাইছো, সেইটো ছাতি আকারত মই দৰাৰ ছাতি বনাও, দৰাৰ ছাতি মই কি জানি ইয়াত যোৰহাটত প্ৰথম ময়ে বনাইছো নেকি, তাৰপিছতহে বহুতে বনাবলৈ লৈছে তেনেকুৱা। আমি যে আম খাওঁ, আমৰ দিনত আম খাওঁ, আম খাই পেলাই আমৰ গুটিবিলাক মই পেলাই নিদিওঁ, আমৰ গুটিবিলাকেই পোক পতংগৰ আকাৰ দিওঁ, এইটো এটা পোক। সঁচাকৈ ইমান ধুনীয়া লাগিছে দেখিবলৈ, আচলতে আমাৰ চকুৰ সন্মুখত থকা এই সৰু সৰু বস্তুবিলাক যিবোৰ আমি এলাগি কৰি দিওঁ কেতিয়াবা পেলাই দিওঁ, সেইবিলাকক যদি আমি ধুনীয়াকৈ সজাই পৰাইও যদি তাক এনেদৰে আপোনাৰ দৰে যদি বস্তু কিছুমান আমি সাজি উলিয়াব পাৰোঁ দেখিবলৈ ধুনীয়া হৈ যায়, এটা নতুনৰ সৃষ্টি হয়। ইয়াকে কয় আচলতে ৰূপান্তৰে জগত জিনিব পাৰে বুলি। আপোনাৰ যি এইখিনি কাৰুকাৰ্য সঁচাকৈ এক নতুন ৰূপান্তৰ, আৰু সঁচাকৈ ই জগত জিনিছে, বৰ্তমান সকলোৰে চকু আকৰ্ষণ কৰিছে, আমি সেয়া নিঃসন্দেহে কব পাৰো। পেলনীয়া আমৰ গুটি, কফি কাপ, পাচলিৰে সৃজনীশীল বস্তু, পেলনীয়া কাপোৰ ব্যৱহাৰ কৰি ব্যৱহাৰ্য সামগ্ৰীৰ প্ৰস্তুতিৰে সমাজতে সুকীয়া স্থান ল'বলৈ সক্ষম হোৱা প্ৰবীণ চন্দ্ৰ শৰ্মাৰ কৰ্মৰ প্ৰতি থকা শ্ৰদ্ধা, নিজকে কৰ্মব্যস্ততাৰ মাজত ৰাখি ভাল পোৱা স্বভাৱে নৱপ্ৰজন্মৰ মাজত এক আদৰ্শৰ প্ৰতীক হিচাপে প্ৰতিষ্ঠা কৰিছে। তদুপৰি গামোচাৰে দৰা ছাতি বনোৱা, বিভিন্ন কাপোৰ ডিজাইনত অভিৰুচি থকা ব্যক্তিজনে প্ৰতিনিয়ত সৃষ্টিশীল জগতখনত কটাই ভাল পায়। চালাদ ডেকৰেটিং, কাৰ্ভিং, নাৰ্চাৰী এৰেঞ্জমেণ্টৰ উপৰিও বহুতো কামত ব্ৰতী থকা ব্যক্তিজন ভাগৰি নপৰে নিজ কৰ্মক্ষেত্ৰত। আমি পেলনীয়া বস্তুৰে আপুনি যিখিনি বস্তু সাজি উলিয়াইছে সেই বস্তুখিনি দেখিলোঁ, কিন্তু আপুনি অন্য কিছুমান ধৰক ঊল হওক, কাপোৰ হওক, সেইবোৰৰ পৰা বহুতো নতুন নতুন বস্তু সাজি উলিয়াইছে যিবোৰ সঁচাকৈয়ে চালে চকুৰা হৈ পৰিছে, ইমান আকৰ্ষণীয়, ইমান একদম দৃষ্টি আকৰ্ষণ কৰে সকলোকে। সেই বস্তুখিনি যদি আপুনি দেখুৱাবলৈ পায় আমি দৰ্শকসকলৰ আগত যথেষ্টখিনি ভাল লাগিব। এইবিলাক টুপি বনাইছোঁ, এইটো মানে গামোচাৰ ফুলৰ এটা মানে টুপি, এইবিলাক টুপি মানে আচলতে এতিয়া মই এই টুপিটোৰ বহুত নাম কৰিছে, এইটো টুপি আৰু এটা টুপি, এইটো এটা এইটো মই মানে বিহুৰ বিচাৰক কৰোঁ, বিচাৰক কৰোঁতে এইবিলাক মানে টুপি ভেৰাইটিজ টুপি মই বেলেগ বেলেগ টুপি পিন্ধি যাওঁ, এইটো এটা বেলেগ টুপি এটা সৃষ্টি কৰিলোঁ। সেইদিনাখন এটা মানে মিচিঙৰ এটা ভাজ দি পেলাই, এইটো মিচিঙৰ এটা ভাজ দি পেলাই এইটো টুপি বনাইছিলোঁ সেইদিনাখন, আজি অলপ দিনৰ আগতে নতুনকৈ সৃষ্টি কৰিলোঁ। তাৰপৰা এইটো জনজাতীয় এটা যি আপোনাৰ হেৰি দেখিবলৈও তেনেকুৱা এটা লাগিছে, এটা ট্ৰেডিশ্যনেল লুক আহিছে, হয়। আৰু ডিজাইনিঙো ইমান ধুনীয়া ধুনীয়া, আচলতে নিখুঁতকৈ গোটেই সেই মানে ইয়াকে কয় সৃজনীশীলতা, প্ৰতিটো বস্তুতে আপোনাৰ সৃষ্টি সোমাই আছে ইয়াত। প্ৰত্যেকটো বস্তু কিন্তু মই হাতেৰে চিলোৱা, মেচিনত চিলোৱা নহয়। এইটো এটা বেগ বনাইছোঁ টুকুৰা কাপোৰৰ পৰা, আৰু এইটো জাপি আকাৰৰ এটা বেগ, এইটো লেডিজ বেগ,
জাপি আকাৰ বনাইছোঁ। কেনেকৈ বনায় বা আপুনি আমাৰ দৰ্শকসকলক যদি অকণমান তাৰ ধাৰণাটো দিয়ে তেওঁলোকেও আছে নিশ্চয় হেৰি কৰিব পাৰিব, চেষ্টা কৰিব পাৰিব। মনত মোৰ ভাৱ এটা আহে, মনত মোৰ ভাৱটো আহিলে মই সেই বস্তুটো যেতিয়ালৈকে বনাই পেলাই হাতেৰে বনাই পেলাই প্ৰস্তুত কৰি নলওঁ নুলিয়াওঁ তেতিয়ালৈকে মই শান্তি নাপাওঁ। মোৰ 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 কথাটো হৈছে সেইটো, মই ৰাতি কেতিয়াবা মগজত কেতিয়াবা মানে মই কিবা বস্তু এটা এই টুকুৰা কাপোৰটোৰ পৰা মই এইটো বস্তু বনাব পাৰিলোহেঁতেন, এই মনত ভাৱটো আহিলে ন ৰাতিপুৱা মই আৰম্ভ কৰি দিয়ে দিলোঁ। আৰম্ভ কৰি পেলাই মই সেইটো সুফল পাইছোঁ কৰি পেলাই এইটো বেগ বনাইছোঁ। মই ঊল বনাওঁ, ঊল গুঠোঁ, নিজে ঊল গুঠোঁ, তাঁত বওঁ, এম্ব্ৰইডাৰী কৰোঁ। এইটো ঊল মাফলাৰ এখন বনাইছিলোঁ এইটো, তাৰপিছত এইটো ফ্ৰক এটা বনাইছোঁ বাচ্চাৰ, এইটো মই নিজেই ঊল গুঠি বনাইছোঁ, কুৰ্চাৰ তাত হেৰি কৰি দিছোঁ। তাৰপিছত আহিছে এইটো, এইটো এটা যে হেৰি স্কাৰ্ট এনেকৈ। সঁচাকৈ ইমান কাজী আপুনি, প্ৰতিটো বস্তু আমি এটা নতুনত্ব বিচাৰি পাইছোঁ, প্ৰতিটো বস্তুতে একদম ইমান ধুনীয়াকৈ ৰং বিৰঙৰ আচলতে আমাক চকুৱে ৰখাই দিছে আচলতে সেই জেগা ঠাইতে ইমান ধুনীয়া ধুনীয়া সৃষ্টি কৰিবলৈ। আপুনি এফালে নিজৰ কৰ্মৰত হোৱাৰ উপৰিও এফালে কেতিয়া আপুনি সময় পায় বাৰু? মই সেইটোকে ভাবি আচৰিত হৈছোঁ। মই ক'লোঁ এইটো, মই ৰাতিহে মানে মই কিছুমান ভাৱনাবিলাক আহে যে কিছুমান বস্তু কি বনাম, সেই ভাৱটো মানে এইটোৰ পৰা কিজানি মই এইটো বস্তু বনালে দেখিবলৈ মানে ভাল বস্তু এটা ওলাই পৰিব নেকি, সেই ভাৱটো অহাৰ লগে লগে মই পিছদিনাখন যিমানেই যি নহওক মই পিছদিনাখন বনাই পেলাই উলিয়াই পেলাইহে শান্তি পাওঁ। আমি ক'ব পাৰোঁ যে কাম এটাক যেতিয়া আপুনি খুব আকুলতাৰে, কাম এটা আপোনাক যদি খুব আন্তৰিকতাৰে, খুব সাধনাৰে, খুব শ্ৰদ্ধাৰে যদি আপুনি গ্ৰহণ কৰে, সেই কামটো হৈ উঠালৈকে কেতিয়াও আমি আচলতে শান্তিৰে থাকিব নোৱাৰোঁ মই ভাবোঁ। আৰু আমি আপোনাৰ মাজতো তেনেকুৱা এজন কামক শ্ৰদ্ধা কৰা, কামক ভাল পোৱা, এটা নিচা কিদৰে আচলতে আপুনি লৈ পেলাই সময়বোৰ অতিবাহিত কৰিব পাৰে, সুন্দৰ এজন আমি ইমান কৰ্মোৎসাহী ব্যক্তি এজনক দেখুৱাবলৈ পাই দৰ্শকৰ আগত আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। আমি আশা কৰিম দৰ্শকে যদি আজি এই প্ৰতিবেদনৰ পৰা অনুপ্ৰাণিত হৈছে তেন্তে নিশ্চয় আপুনি আপোনাৰ যিখিনি আজৰি হৈ থকা সময়, সেই আজৰি হৈ থকা সময়খিনি আপুনি এনেই অতিবাহিত নকৰি এনেকুৱা গঠনমূলক ইতিবাচক কিছুমান কাম কৰি যদি এনেদৰে সুন্দৰ সুন্দৰ বস্তুবোৰ সাজি উলিয়াব পাৰে, আপুনিও নিশ্চয় এটা সুন্দৰ পৰিৱেশ নিজৰ ঘৰখনত সৃষ্টি কৰি ল'ব পাৰে। কাম এটা নিখুঁতভাৱে আনক দৃষ্টি আকৰ্ষণ কৰিব পৰাকৈ কৰিবলৈ হ'লে কামটোৰ সৈতে একাত্ম হোৱাটো খুবেই প্ৰয়োজনীয়। প্ৰবীণ চন্দ্ৰ শৰ্মা তেনে এজন কৰ্মপ্ৰিয় ব্যক্তি। তেওঁৰ এই গুণবোৰৰ স্বীকৃতি হিচাপে বিভিন্ন অনুষ্ঠানে ব্যক্তি বিশেষক যথোচিত সন্মান আগবঢ়াইছে। বিভিন্ন প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ ভাল পায় তেওঁ। বিশ্বাস কৰে পুৰস্কাৰতকৈও সমাজত বিশেষভাৱে নিজক চিনাকি দিয়াটো বেছি প্ৰয়োজনীয়। সেয়ে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পাছতো যমক আশৈ নিদিয়ে তেওঁ নিজৰ বয়স দোহাই দি সদায় নিজক সুখী আৰু সন্তোষ কৰি ৰাখে তেওঁ। প্ৰিয় দৰ্শক, সমাজখনত বৰ্তমান কি হৈ আছে, কেনেদৰে সমাজ গতিশীলতাৰ দিশত আগবাঢ়িছে সেই ক্ষেত্ৰলৈ যদি আপুনি মন কৰে তেতিয়াহ'লে আপুনি চাগে লক্ষ্য কৰিলে আপুনি অনুভৱ কৰিব পাৰিব। একাংশলৈ যদি মন কৰে, আচলতে একাংশ বুলি নহয় আপুনি যদি অধিকাংশ লোকসকললৈ যদি মন কৰে, তেওঁলোক বৰ্তমান খুব ডিপ্ৰেশ্যন, ফ্ৰাষ্ট্ৰেশ্যন এনেকুৱা এটা লেভেলত তেওঁলোকে আচলতে ভুগিব লগা হৈছে বৰ্তমান। আৰু সমাজখন কেনেকুৱা এটা দিশলৈ গতি কৰি আছে সেয়া আপুনি ভাবিবলৈও কল্পনা কৰাৰো অগোচৰ হয়। কিন্তু যে এই ক্ষেত্ৰত দেখা যায় যেতিয়া আমাৰ ৰিটায়াৰমেণ্ট হয় চাকৰিৰ পৰা, চাকৰিৰ পৰা ৰিটায়াৰমেণ্টৰ পাছত মানুহবোৰ আমাৰ বেছি এটা ধৰণৰ তেওঁলোক আৱেগিক হৈ যোৱা, এটা বেলেগ এটা স্তৰলৈ যোৱা পৰিলক্ষিত হয়। এনেকুৱা ক্ষেত্ৰত, এনেকুৱা এটা পৰিপ্ৰেক্ষিতত যদি প্ৰবীণ শৰ্মা ডাঙৰীক আমি যদি দেখাওঁ তেতিয়াহ'লে তেওঁৰ যি ইতিবাচক কৰ্ম, সেই কৰ্মৰ জৰিয়তে নিজকে কামৰ প্ৰতি মনোনিৱেশ কৰি কেনেকৈ নিজকে সুখী কৰি ৰাখিব লাগে, জীৱনটো কেনেধৰণে উদযাপন কৰিব লাগে সুন্দৰকৈ আচলতে তেওঁ এজন আদৰ্শ নিদৰ্শন হৈ দেখুৱাইছে। সেইকাৰণে আজি প্ৰতিবেদনটো যথেষ্ট এটা তাৎপৰ্যপূৰ্ণ প্ৰতিবেদন বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ। এই ক্ষেত্ৰত আপুনি কি ক'ব? মই এতিয়া ৰিটায়াৰমেণ্ট হোৱা আজি মোৰ কেইবাবছৰ হ'ল, কিন্তু মই ৰিটায়াৰমেণ্ট হোৱাৰ পিছতো মই কিছুমান সংগঠনৰ কামত লাগি আছোঁ, যিবিলাক কামৰ পৰা মই মানে মই নিজৰ মনটোক শান্তিৰে ৰাখিব পাৰোঁ আৰু মই টেনশ্যন ফ্ৰী। মই
বহুত ক্ষেত্রতে মই টেনশন লৈ পেলাই মানুহৰ টেনশন কেতিয়াও ল'ব নালাগে। মানুহে টেনশন লৈ পেলাই যদি মানুহে শুয়ে, টেনশন লৈ পেলাই যদি মানুহে ঘূৰি ফুৰে, সেই মানুহৰ কেতিয়াও শান্তি নাহে। মই টেনশন ফ্ৰী, মই সেইকাৰণে শান্তিত থাকোঁ। মই কিছুমান ক্ষেত্ৰত এতিয়া বাহিৰলৈ ওলাই গৈ খেলা ধূলা, মই স্পৰ্টছমেন, মই এতিয়া অল আছাম ভেটাৰ্ণ খেলিছোঁ, খেলি পেলাই মেডেলো পাইছোঁ। কিন্তু মই সেই মেডেলে বা সেই চাৰ্টিফিকেটখনে একো কামত নিদিয়ে, কিন্তু মোৰ শৰীৰটোক বহুত কামত দিয়ে। মোৰ শৰীৰটোক মানে বহুত বহু কেইদিনমান বেছিকৈ জীয়াই থকাৰ সম্বল দিয়ে। এই মানে খেলা ধূলা বা এইবিলাক নতুন সৃষ্টি এইবিলাকৰ মাজত যদি মই থাকোঁ, তেনেহ'লে মই ড্ৰেছ ডিজাইন কৰোঁ। মই নিজেই ডিজাইন কৰা ড্ৰেছ পিন্ধি পেলাই মই এতিয়া কম্পিটিশ্যনবিলাকত জইন কৰিছোঁ। মই সেইদিনাখন মোক বিচাৰকে সোধা প্ৰশ্নৰ উত্তৰত কৈছোঁ, মই এতিয়া 60 বছৰীয়া, 60ৰ ঊৰ্ধৰ সফল ডেকা। হা, তেখেতসকলে কৈছে আপোনাক যদি এতিয়া সুদৰ্শন আপোনাৰ হেৰি দিয়া যায়, আপুনি মানে কেনেধৰণে মানি ল'ব? মই বোলো যদি মই আপোনালোকৰ বিশ্বাসত মই উঠোঁ, চোলা চালনীত যদি মই উঠোঁ, মই সুদৰ্শন হওঁ, তেনেহ'লে মই নিজৰ সেইটো ভৱিষ্যতটো যেনে কেনেকৈ আলো সুদৰে মই পালন কৰিব পাৰোঁ, সেইটো মই চিন্তা কৰিম, এনেকৈ বুলি কৈছিলোঁ। সঁচাকৈ প্ৰিয় দৰ্শক, সুখী কেনেকৈ হ'ব সেয়া উত্তৰ আপোনাৰ নিজৰ হাততেই থাকে। কাৰণ নিজকে নিজে সুখী কৰিব পৰা এটা পৰিৱেশ আপুনি নিজেই সৃষ্টি কৰি ল'ব পাৰিব। আৰু এই ক্ষেত্ৰত প্ৰবীণ কুমাৰ শৰ্মা ডাঙৰীয়াই যিদৰে আচলতে আদৰ্শ হিচাপে সকলোৰে আগত দাঙি ধৰিছে, সেয়া আপুনি যদি অনুকৰণ কৰি নিজৰো এটা পৰিৱেশনীত যদি আপুনি সুখী কৰি ল'ব পাৰে, নিশ্চয়কৈ সমাজখন এটা ইতিবাচক দিশত আগবাঢ়িব বুলি আমি সকলোৱে ক'ব পাৰোঁ। শান্তিনো কাৰ আছে জীৱনত, সেইবুলি অশান্তিত থকাটো জীৱনৰ মাদকতা নহয়। জীৱনৰ আধাবেলা অতিক্ৰম কৰা প্ৰবীণ চন্দ্ৰ শৰ্মা আজিও প্ৰাণৱন্ত, 16 বছৰীয়া সুদৰ্শন। তেওঁ জানে সমাজখনৰ ভাল বেয়া তুলাচনীত উঠিবলৈ হলে নিজৰ ভাৰসাম্যতাৰে ইতিবাচক দিশটো বিচাৰি ল'ব জনাটোৱেই জ্ঞানী লোকসকলৰ বিচাৰ্য বিষয়। অন্যহাতে সুনাম অৰ্জন কৰিবলৈ কোনো বয়স নালাগে, একো ভেজা নালাগে। নিজৰ কৰ্মত যদি কোনোৱে একান্তৰে লাগি থাকে, তেন্তে সময়ে স্বতঃস্ফূৰ্তভাৱে কৰ্মৰ ফল হাতে হাতে দিয়ে। এই ব্যক্তিসকলেই হৈছে জ্বলন্ত উদাহৰণ। ইতিবাচক মনোভাৱেৰে সমাজখন প্ৰগতিশীলত আগবাঢ়ি যোৱাত সমাজৰ প্ৰতিজন মানুহৰ মনত এক পৰিৱৰ্তনশীল মনোভাৱ গঢ়ি তোলাৰ ক্ষেত্ৰত যিসকল ব্যক্তিৰ অৰিহণা থাকে, যিসকল ব্যক্তিয়ে অহু পুৰুষাৰ্থ কৰি নিজকে আদৰ্শ হিচাপে সমাজৰ আগত থিয় দিবলৈ সক্ষম হয়, সেই ব্যক্তিসকলক আমি আছাম ফ্লাছৰ আগত এনেদৰে চিনাকি কৰি দিবলৈ পাই নথৈ আনন্দিত হওঁ। এয়াই আমাৰ আজিৰ অনুষ্ঠানৰ সাফল্য। শেষত আমাৰ উত্তৰ প্ৰজন্মলৈ আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব? মই বৰ্তমান উত্তৰ প্ৰজন্মৰ বহুত খাম খেয়ালিৰ মাজত চলি আছে। এইবিলাক মানুহক মই কওঁ, মই যেনেকৈ আগবাঢ়ি গৈছোঁ তেনেকৈ আগবাঢ়ি যোৱা যাবলৈ পালে ভাল হয়। উত্তৰ প্ৰজন্মৰ আজিকালি বহুত বেয়া বেয়া লাইনত গুচি গৈছে নৱপ্ৰজন্ম। সেইখিনি যদি এই মনোনিৱেশ এইবিলাকৰ মানে একাগ্ৰতা মনোনিৱেশ যদি কৰে, একাগ্ৰতাৰে কিছুমান কাম কৰিবলৈ পাৰে, তেওঁলোকে সুফল পাব বুলি মই ভাবোঁ। সেই তেখেতসকলে এই বাহিৰা অন্য ধান্দাবিলাক এৰি বৰ্তমান যিখিনিৰ পৰা সুফল পোৱা যায়, সেই সুফল পোৱা লাইনবিলাকত গৈ পেলাই সুফল আদায় কৰাটো মই বিচাৰোঁ। মই আমাৰ নৱপ্ৰজন্মৰ ওপৰত সদায় তেওঁ বিশ্বাসী, সদায় আমি আশাবাদী। কাৰণ 60ৰ ঊৰ্ধৰ এজন ব্যক্তিয়ে যদি জীৱনটো ইমান ধুনীয়াকৈ উদযাপন কৰিব পাৰে, ইমান ধুনীয়াকৈ তেওঁক কৰ্মৰ মাজতে নিজক ব্যস্ত ৰাখি পেলাই এক নতুনৰ দিশলৈ গতি কৰিছে, জীৱনটো আৰু নতুন দৃষ্টিভংগীৰে চাবলৈ লৈছে, তেন্তে আমাৰ উত্তৰ প্ৰজন্মই কিয় নোৱাৰিব? গতিকে প্ৰিয় দৰ্শক, মই আশাবাদী যে আজি প্ৰতিবেদনৰ পৰা যে সকলোৱে নিজকে কৰ্মমুখী বাটৰ ফালে আগবাঢ়ি যাব আৰু
পরবর্তী প্রতিবেদনের বাবে আপনাদের সদায় এনেদরে আগ্রহে বাট চাই রাখব। আমার ক্যামেরা পার্সন রাকেশ আহু আছে, সুহৃদে সমগ্র পরিবেশ আপনাদের আবদ্ধ করে দেখালে সময় এনেদরে পার নকরিব, সময় সদায় পার করক নিজের কর্মের যোগেদি, যি কর্মে আপনার এখন সমাজত বিশেষ আর ব্যতিক্রম রূপে পরিচয় করাব। আর আজি প্রতিবেদন ইমানতে সমাপ্ত। প্রিয় দর্শক, আজির প্রতিবেদনের পর সাকে আপনি বুঝিলে আমার নিজের মাজতে কিমান প্রতিভা লুকাই থাকে, যা বিচারি উলিয়াবলে কোনো বয়স নালাগে। উপার্জন করো বলে যিকোনো ক্ষেত্রতে আপনি করিব পারে, মাথু দৃষ্টিভঙ্গিত সেই বিশেষ চিন্তাধারাবোৰৰ উন্মেষ ঘটিব লাগে। সমাজ অগ্রসর হোক সৃজনীশীলতার পরিবর্তনকামী প্রগতির দিকে। আপনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।